কেনেকা লাগিছে? ভাল লাগিছে নে দাদা? দাদা বহুত ভাল লাগিছে, বহুতখিনি কথা বুজাই দিলি। মই প্ৰাচীন কালৰ পৰা চলি আছে এইটো। ঠিক আছে, আমি ধেমেলি কৰো এনে। এইটো হৈছে একমাত্ৰ ভিডিঅ' চকৰা পূজাৰ বিষয়ে ভালকে বুজাই দিওঁ। বৰা ভিডিঅ' হ'ম, ৱেলকাম। আমাৰ পূজাৰ কাৰণে চলিছে, চাই থাকক ভিডিঅ'টো, শেষৰ লগে চাই থাকক। স্বাগতম জানালো বন্ধুসকল পুনৰ আহিছো নতুন এটা ভিডিঅ' লৈ। আৰু আজিৰ এই ভিডিঅ'ত আমি উপস্থিত আছো মানে আমগুৰি সোমোৱা ৰাস্তাটো কঠীয়া দিলি, মই দেখাই আছো, আপুনি ভালকৈ চাওক। এইটো হৈছে মানে এণ্ট্ৰি গেট গাঁৱৰ, এতিয়া গাঁৱৰ ভিতৰত প্ৰৱেশ কৰিছোঁ আমি। ইয়াত লিখা আছে চগৰা মেচুৱা পূজা, গোটেইখিনি লিখা আছে, আৰু এইফালে সোমাই যাম। ঠিক আছে, ব'লক। তো এতিয়া ওলাইছোঁ আৰু লগৰটো ঘৰৰ পৰা, দীপাংকৰ আৰু শিৱ বুলি কোৱা লগৰ এটা আছিলে, তাৰ মানে ঘৰৰ পৰা ওলাইছোঁ আৰু চাব পাৰে ঘৰটো। স্বাগতম জনাব বন্ধুসকল পুনৰ আহিছোঁ নতুন এটা ভিডিঅ' লৈ। আজিৰ এই ভিডিঅ'ত আমি তিৱা সংস্কৃতি, তিৱা পূজাৰ গোটেইখিনি আপোনালোকে বহুত নাজানা আৰু জানিবলগীয়া বস্তু আপোনালোকে চাবলৈ পাব এই ভিডিঅ'টোত, আৰু সেইকাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু যদি আগৰ ভিডিঅ'টো চোৱা নাই, আমি যিহেতু এই পূজাটোৰ মানে যোনটো মেইন ইনগ্ৰিডিয়েণ্ট, যোনটো মানে মেইন শাক, সেই শাকটো আমি ল'ব গৈছিলোঁ পাহাৰত, আৰু চাৰিটা পাহাৰ পাৰ কৰি এই শাকটো লৈছিলোঁগৈ। আৰু সেই শাকটো আজি দেখাম, আৰু সেই ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই, ডেছক্ৰিপশ্যনত দিয়া আছে, এবাৰ চাব। আৰু মোৰ ড্ৰেছটো চাওক আজি। কেনেকুৱা লাগিছে? ভাল লাগিছে নে? আৰু ঠিক আছে, চব বলক ভিডিঅ' বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিয়া যায়। চ' বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত লগত আছে দীপাংকৰ, যোৱা ভিডিঅ'টো ওলাইছিলে সি। আৰু চ' দীপাংকৰ গোটেইখিনি কথা ক'ব যে আজি আমাৰ মেইন মানে কি আছে, আজি গোটেই দিনটো কেনেকুৱা কি হ'ব, চ' সি ক'ব। চ' বলক শুনক আজি। সদ্যহতে আজি আমাৰ পূজাটো বৰ্তমান চলি আছে, 3 তাৰিখৰ পৰা চলি আছে, মানে যোৱাকালিৰ পৰা চলি আছে, আৰু আমাৰ 6 তাৰিখে শেষ হ'ব। আৰু গতিকে এতিয়া আমাৰ পূজাৰ খুব ধুনীয়া প্ৰস্তুতি চলি আছে আৰু চলি থাকিবই আগলৈকো। আৰু এতিয়া বৰ্তমান আমি এতিয়া পূজালৈ গৈ আছোঁ, যিহেতু আমাৰ যিটো ভগৱানে দিছিলে কাপোৰ পিন্ধি কৰি মানে নিৰ্দিষ্ট বৰঘৰত সেই কাপোৰ পৰিধান কৰি নাচা হয়। গতিকে এতিয়া মই সেইটো দায়িত্বত আছোঁ, নাচিবলগীয়া দায়িত্ব, গতিকে মই এতিয়া যাব লাগে সোনকালে। গতিকে সময় হৈছে 10টা বাজিবহি আৰু, গতিকে আমি যাব লাগে। চ' আপোনালোকে তাতে ধুনীয়াকৈ দেখা পাব যে আমাৰ ডেন্সবিলাক কেনেকুৱা, আমাৰ নাচাৰ সংস্কৃতি পৰম্পৰা, আমি কোন ভগৱানক মানুহ, কি খাই খাওঁ, অলৰেডি গোটেই টোটেলি মানে তাত ট্ৰেডিশ্যনেল আমাৰ যিবিলাক সংস্কৃতি পৰম্পৰা লুকাই আছে, সেইবিলাক সকলোবোৰ আপোনালোকে আমাৰ ইউটিউবাৰ গুঞ্জন বৰাৰ সৈতে আপোনালোকে দেখা পাব। আৰু এই যোনটো পোচাক, এই পোচাকটোৰ নাম কি আছিলে, কি কৈছিলে? পাগলা, কি পাগলা? আৰু এইটো যে আমি গম পাওঁ, ফালি আমাৰ ফালিয়ে, তাৰপিছত এইটো কামচা, তাৰপিছত পাগলা, এইবিলাকে। ঠিক আছে, চ' ইমানটোৱে আৰু বলক এতিয়া আমি মেইন জেগালৈ যাওঁ, তাৰপিছত আৰু আপোনালোকক আৰু ভালকৈ কথা পাতি আছোঁ। ঠিক আছে, চ' বলক। কেনেকৈ লাগিছে ন? চ' এতিয়া জেগাটোলৈ যাওঁ। ঠিক আছে, আৰু আজি কিবা বহুত ধৰণৰ, বিভিন্ন ধৰণৰ খেল আছে, খেলো আপোনালোকক দেখাম। আৰু গৈ আছোঁ এতিয়া, আৰু যদি কিছুমান কথা বুজি পোৱা নাই কমেণ্টত জনাব আমাক, আৰু কেনেকুৱা লাগিছে মোৰ ড্ৰেছটো ক'ব। তিৱা পাংঠাই মানে ন? চ' আহি পাইছোঁ অ'টোত, আৰু এবাৰ দেখিছে আপোনালোকে এইটো হেৰি কৰি থোৱা আছে, বনাই থোৱা আছে, সেইখিনি বুজাই ক'ব দীপাংকৰে। আপোনালোকে দেখিছে ইমান সুন্দৰকৈ এইটো বনাইছে, আৰু যিজন বনাইছে তেখেতক মই বহুত বহুত ধন্যবাদ দিছোঁ, যিহেতু আমাৰ তিৱা সংস্কৃতি, তেখেতে এনেকুৱা ধুনীয়াকৈ প্ৰতিমূৰ্তিৰে বনাইছে, এনেকুৱা আকাৰত দিছে, আমি খুব সুখী। গতিকে আপোনালোকে দেখা পাইছে এইটো পিছফালে, এইটো পিছফালে দেখিছে 9-12, অৰ্থাৎ মানে বৰঘৰ। আৰু যিসকল এইবিলাকে নাচি আছে তেখেতলোকক মানে এইটো মাতৃ বুলি কোৱা হয়। আৰু এইটো যি যি সাজ পৰিধান কৰি আছে সেইটো হৈছে আমাৰ অলৰেডি ভগৱানে আগত দিয়া, আৰু এইটো আমাৰ মই আগতে কৈছিলোঁ আপোনালোকক সাজযোৰ পাহাৰত দিছিলে, গতিকে এইটো এতিয়া আদান প্ৰদানটো নোহোৱা হ'ল, যিহেতু মানে চোৱা লাগিল বুলি কয়। তাৰপিছত এনেকুৱা ৰাউণ্ড হৈ নাচিব, তাৰপিছত দেখা পাইছে এইটো আমাৰ এইটো
ঠিক আছে, দেখিবলৈ পাব আপোনালোকে। ধন্যবাদ দীপাংকৰ। ইতিমধ্যে মই খুড়া এজন লগ পাইছো আজি। আৰু খুড়া আপুনি কওকচোন অলপমান, আজি আজি আমাৰ কি মানে মেইন আমাৰ হেৰি কি বস্তুটো আজি আজি দিনটো এনে দিনটো কি আমাৰ চকৰা চকৰা আমি প্ৰতি বছৰ হয়। এইটো মানে 3 বছৰ কণ্টিনিউ মানে কৰা হয়। আজি আজি এইবাৰ শেষ, এইবাৰ শেষ 3 বছৰ শেষ, আকৌ 3 বছৰ গেপ গেপ হ'ব। আৰু যদি কৰিম বুলি কয় ৰাইজে পাৰিব, তেনেকুৱা কোনো কথা নাই। আৰু এতিয়া আপুনি বৰ্তমান ক'লৈ গৈ আছে? আৰু মই বৰ্তমান মানে আমাৰ চাংজনৈ ঘৰত আজি তাতে হেৰি চগৰা হ'ব, চগৰা হ'ব, তাতে খেল ধেমালি হ'ব। গতিকে আমি তালৈ এতিয়া, আৰু আজিৰ দিনটো বোলে খুব মানে ফূৰ্তিকৰ দিন হ'ব বোলে। আজি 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 মানে মানে আজিয়ে ভাল হ'ব, খেল চেল যিমান যত আছে চব হ'ব, খুব ভাল লাগিব আজি। ঠিক আছে, ঠিক আছে, ভাল লাগিল খুড়াই অলপমান বুজাই দিলে আপোনালোকক। আপোনালোকৰ ঘৰত মানে বৰ ঘৰত আহি পাইছোঁ আৰু নাচি আছে, ইয়াত গোটেই ৰাতি আছিলে আৰু ইয়াৰ পৰা ওলাব এতিয়া বেলেগ এটা ঘৰলৈ মানে বৰ ঘৰলৈ। চ' চাই থাকক আৰু বৰ ঘৰ কি বস্তু সেইটো বুজাই দিম পিছলৈ, মানে এইটো ভিডিঅ'তে আপোনালোকক জনোৱা হ'ব। আৰু আহি পাইছোঁ দেই, চাই থাকক। মই মানে এতিয়া আমাক মই যোনটো শাকৰ কথা আমি আনিব যে পাহাৰত যে শাকটো আনিব গৈছিলোঁ, শাকটো হৈছে এইটো আৰু এইটো বৰা চাউল দিছে ন দীপাংকৰ? অঁ সেইটো ন, তেতিয়াই কৈছিলোঁ যে যেতিয়া আমি পাতটো পাহাৰৰ পৰা লৈ আহিম ঘৰত এইটো মানে খুন্দি দিয়ে, তাৰপিছত খুন্দি কৰি ৰ'দত অলৰেডি মানে শুকাই দিয়ে, তাৰপিছত এইটো কোনোবাই দেখা পাইছে আৰু মই দিলে কৈছিলোঁ আপোনালোকক আমাৰ এইটো কিবা শুকান মাছ, এয়া শুকান মাছ দেখা পাইছে, শুকান মাছৰ লগত এইটো আমাৰ বৰা ভাত, বৰা ভাত লাগিছে এতিয়া আমাৰ শুকান মাছ আছে আৰু দেই, শুকান মাছ মিক্স আছে দেই, বহুত ট্ৰেডিশ্যনেল, বহুত খাই বহুত সোৱাদ, বহুত সোৱাদ। ঠিক আছে, আমি খাই লওঁ এইটো দেই, খাই পেলাই আপোনাৰ টেষ্টটো জনাই আছোঁ। মানে এতিয়া খাই আছিলোঁ, মানে এতিয়া তালৈ যাবলৈও নহয়, মানে এইটো ঘৰটো এতিয়া বৰ ঘৰটো এৰিব, এৰি পেলাই বেলেগ এটা বৰ ঘৰ যাব মানে ইয়াৰ পৰা। এইটো খাই আছিলোঁ মানে, এই খাই থকাটো এৰি পেলাই যাব নোৱাৰোঁ মানে এতিয়া, সেইকাৰণে মানে এইটো ইয়াৰ পৰা যাব। আপোনালোকে চাওক, মই দেখাই আছোঁ বাৰু, এতিয়া খাই লওঁ প্ৰথম দেই, এয়া গৈছে ইয়াৰ পৰা, চাওক ইয়াৰ পৰা যাব গৈছে, এতিয়া বেলেগ বৰ ঘৰ যাব মানে। এতিয়া মানে ইয়াৰ বস্তুটো খালোঁ আৰু মানে টেষ্টটো মানে অলপ বেলেগ ধৰণৰ, মানে একদম আপুনি মুখেৰে মই ক'ব নোৱাৰিম, আপোনালোকে খাই চালে গম পাব, এবাৰ টেষ্ট কৰি আহি চাব। এইবছৰটো গ'লেই আকৌ একে 3 বছৰ পিছতে হ'ব, এবাৰ আহি চাব নামবৰ কঠীয়াতলি। আৰু যিহেতু কয় তিৱা ট্ৰেডিশ্যনটো একদম বেলেগ হয়, বেলেগে একদম আপোনালোকে দেখিলে গম পাব আৰু, মানে মই আহি পাইছোঁ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ। ঠিক আছে, আৰু এটা জেগা দেখাব বিচাৰিছোঁ, এইটো হৈছে চাংবাৰী আৰু এইটোৱে মূল কেন্দ্ৰ ন। এয়া দেখিবলৈ পাইছে খুব সুন্দৰকৈ পোচাক পৰিধান কৰি থকা হৈছে আৰু খুব সুন্দৰকৈ পিন্ধাই আছে। আৰু আমাৰ সৰুকালৰ ছাৰো আছে, আনন্দ ছাৰ, ছেণ্ট থমাছ স্কুলৰ। চ' এয়াই দিলে দিলে, এতিয়া মানে নাচি আছে আৰু নাচ হ'ব। এতিয়া চিফ গেষ্টো আহিছে কিছুমান, আপোনালোকে দেখাব, চিফ গেষ্ট মানে তিৱা টুৰ্ণামেণ্ট কাউঞ্চিলৰ পৰা আহিছে আৰু এই নাচি আছে, ঘূৰি ঘূৰি মাজত জুই আছে। দেখা পাইছে মানুহে মানুহ চাব পাৰে, দেখিছে চবে বহিছে মানে হেৰি দিব, আলহী হিচাপে আহিছে আৰু চবক ভালকৈ মানে খোৱা ব্যৱস্থা ধৰিছে। আৰু এফালে নাচি আছে চাব পাৰে, জুই আছে, জুইৰ মাজত জুই কিনাৰে কিনাৰে আৰু গোল হৈ, এইটো হৈছে নাচাৰ দল চাব পাৰে, চব একে ড্ৰেছ। চ' আহি পেলাই মানে জেগাত উপস্থিত হৈছোঁ আৰু এতিয়া মানে কিছুমান নিয়ম নীতি হ'ব, তাৰপিছত যোনটো মেইন ডেন্স সেইটো ডেন্সটো কৰিব, আপোনালোকে নাচনটো হ'ব, আপোনালোকে চাওক আৰু মই নিয়ম নীতিলৈ গোটেইখিনি দেখাই আছোঁ মানে দেই। এই ড্ৰেছটোৰ নাম কি? ফালি, এইটো হৈছে পাগুৰি, আৰু এইটো হৈছে থেনাছ, এইটো হৈছে খানা, ইয়াৰ নাম হৈছে ৰাজকুমাৰ দেই।
এইটোই হৈছে বৰঘৰ মানে এটো বৰঘৰ আৰু এফালে বহুত বহি আছে মানুহ এইটো হৈছে বৰঘৰ আৰু বৰঘৰ আগফালে নাছে যিহেতু এইটো জুইটো বাঢ়ি আছে এইটো দেখিবলৈ পাইছে নিয়ম নীতি কৰি নাচা আৰম্ভ কৰিছে আৰু লগতে মানে যদি এটা আইডিয়া হিচাপে ল'ব বিচাৰে তেন্তে মানে কি হয় ইয়াত যেনেকৈ হুঁচৰি গোৱা হয় এটা ঘৰৰ পৰা এটা ঘৰ তেনেকৈ ইয়াত বৰঘৰৰ পৰা বৰঘৰ যোৱা হয় আৰু বৰঘৰত এটা বৰঘৰত এটা নিৰ্দিষ্ট সময়লৈকে থাকে যিহেতু দেখিব পাইছে অথনি বেলেগ এটা বৰঘৰত আছিলোঁ চ' তেনেকুৱা কিছুমান আছে ইয়াত এতিয়া হৈ আছে শক্তি প্ৰদৰ্শন আৰু চাব পাৰে আপোনালোকে কেনে কৰিছে আমাৰ পাকৰা ডাল ইন চাৰ্কেটিং ঠিক আছে খাই দিয়া না আরে খাই দিয়া রেডি উঠা দে উঠা দে ওয়েলকাম দাদা দাদা আমার দাদা এটা খেল হয়ে আছে এটা আমার খুড়াই কব কেনেকুৱা খেল হলো কওকচোন ধেমালি এইটো নাচাৰ পিছত মানে খেলটো হয় তেনেকুৱা ঠিক আছে ঠিক ঠিক আছে ধন্যবাদ দেখিলে দাদা এইটো ঢোলটো মানে কিয় এই হেৰিটোৰ ওপৰত ৰখাইছে মানে পলটোৰ ওপৰত ৰখাইছে কোৱা আৰু এইটো কোনটো বিড়ি বনাই আছে এইটো অলপ ক'ব নেকি আপুনি খাৰপাত খাৰপাত চাদা আছে গতিকে আমাৰ ঠিক আছে এনেকৈ বনাই ন এইটো খাৰপাত হয় অঁ বিৰি আৰু খাৰপাত মানে খাৰপাত আমাৰ এইটো নেচাৰেল নেচাৰেল হয় এইটো নেচাৰেল মই এতিয়া বনাই পেলাই মই এতিয়া খাই দেখাই আছো অঁ ঠিক আছে অঁ হয় যে ঠিক আছে বনাই লৈ প্ৰাচীন কালৰ পৰা চলি আছে আৰু এইটো ঠিক আছে বঢ়িয়া সেইটো মানে কেনেকুৱা মানে
চকৰা পূজাত আমি বহুত নীতি নিয়ম আমি দেখাইছো। আকৌ আমি উভতি আহিছো, আকৌ আমাৰ ইয়াত বাহি, এই বাহিটো সকলো বজাব নোৱাৰে। ইয়াৰ এটা বিভাগ আছে, এইটো বিভাগটোৰ নাম হ'ল চামজুলীয়া। গতিকে চামজুলীয়া হে ইয়াত বজাব পাৰে। বজাব অলপমান বজাই দিয়ক। চামজুলীয়াৰ এইটো ঠিক আছে, বঢ়িয়া, ভাল লাগিলে। খেলা ধূলা ঠিক গীতি খেল আছে, ঠিক আছে ঠিক আছে। ঠিক আছে, বঢ়িয়া লাগিছে, ধুনীয়া, ধন্যবাদ। ইয়াৰ পৰা ষ্টাৰ্ট হৈছে আৰু আপোনাৰ এইটো হৈছে পৰল খেল, এইটো কি ছাৰ খালি এইখিনি দেখা পায়, এইটো মানে কৈছে ন মেইন গছটো, এইটো মেইন গছ, এইটো মেইন গছ, এইটো ঠিক আছে, এইটো দেখা পাইছে ৰাইজসকল, এইটো মেইন গছ, এইটো মেইন গছ, এইটো গছত যোনটো গুৰিটো হয় এইটো ঘাই, এইটো ঘাই, দেখিব পাইছে দাদাই বুজাই মেলি কৈছে। আৰু আশা কৰিছোঁ এইটো হৈছে একমাত্ৰ ভিডিঅ' তিৱা যোনটো চকৰা পূজাৰ বিষয়ে ভালকৈ বুজাই দিয়া, আৰু চাব পাৰিছে আমাৰ দাদাই কেনেকৈ ভালকৈ বুজাই দিছে। আৰু এতিয়া আমি দেখাম পুলিচৰ কি দায়িত্ব থাকে হাতত, ঠিক আছে দাদাই কওক। ঠিক আছে, পুলিচ এইটো মানে ৰখা হৈছে গাঁৱত, ঠিক আছে, চ' এতিয়া আমাৰ দাদাই ক'ব মানে কিহৰ কাৰণে ৰখা হৈছে আৰু আপুনি অলপমান কিছুমান কথা কওক। ঠিক আছে কওক। আমাৰ যোনটো চকৰা নৃত্য পূজা, এই পূজাত আমাৰ বহুত নীতি নিয়ম বহুত লিখা আছে। আমি গেটতো আমি লিখি আহিছোঁ জোতা চেণ্ডেল গাড়ী মটৰ কোনো আদি আনিব নোৱাৰিব, গতিকে সেইকাৰণে আমাৰ গাঁৱত মোৰ ভিনদেউ, মোৰ দাদা, মোৰ দেউতা, এনকাও মোৰ এইটো বাপটো আছে, সেইকাৰণে আমাৰ ইয়াত মানে এইটো দায়িত্বটো দিছে কোনো এজন জোতা চেণ্ডেল পিন্ধিলে দায়িত্ব সিহঁতক মানে ভৰণি দিব লাগিব, সেইকাৰণে সিহঁতক দিয়া আছে। আকৌ অলপমান কিবা এটা কেনেকুৱা লাগিছে চকৰা পূজা এইবাৰ আমাৰ খেলটো, কাপোৰ উব নোৱাৰে, চকীটো নোৱাৰে, ঠিক আছে ঠিক আছে, ধন্যবাদ। আমাৰ ৰাইজে ইয়াত এটা দায়িত্ব সকলো কৰিছে, গোটেই ভাল লাগিছে, সেইকাৰণে এইবিলাক দায়িত্বটো সকলো ভাল দেখিও আছে। গছ এখন এদিকো মানুহ, এদিকো মানুহ, এদিকিৰ পৰা আৰম্ভ কৰো চকৰা পূজা পংমানাংদ কুমানাংদ চকৰা পূজা
চকল বিজয় কম না চকল বো চকল বো হেমা এ আঙিয়া বো মাগে লিভিং মাই ওয়াইফ দে এবে আবো পাগমান দ সকরা পূজা নি গরে কমনাং দ কমনাং দ না ও কমনাং দ আ কমনা চকল বো এবে উঙ্গা জে সকরা পূজা নে পেরিছে এইটো হল আমার সকরা পূজা আর একটু বাকি গুটাই আমরে সব এক খেলো আছে সব এইটো তো বাকি করে মানুহ মাৰি দিব এইটো টিংকি খেল হয় আৰু আপোনালোকে চাই থাকক কিমান শৰীৰৰ বল লাগে আৰু কেনেকৈ উঠাই চাই থাকক চাব দেই পাৰিব নাই পাইছে দেই বল আছে দেই বল আছে বল আছে সব ফালে একদম কমলা রং কমলা রং কমলা রং কমলা রং হয়ে আছে একদম বঢ়িয়া লাগছে দেই চাওক ৰাইজসকল কেনেকুৱা খেল এইবিলাক দেখিছে কম কষ্টৰ খেল নেকি চাওক সেইটো মানে মাটিত লগাব নালাগে মানে ঘূৰিটো তাতে উৰি মানে ঘূৰি ফুৰিব লাগে কি খেল আছিল এইটো খেলটোৰ নাম মৰ্থাল মৰ্থাল দেই মৰ্থাল খেল মৰ্থাল খেল অঁ মানে কেৰকেটুৱা খেল কেৰকেটুৱা খেল অঁ কেৰকেটুৱা হাটামানি ভাই হাটামানি কাম অন মাই বয় মানে এয়াৰপৰ্ট খোজকাঢ়িব চেষ্টা কৰিছে পাৰা নাই খোজকাঢ়িব দেই
হৈ গ'ল আজি খেল সমাপ্ত এতিয়া আৰু আপোনাৰ নাচ প্ৰকৰণ কি হ'ব আৰু যিহেতু মই ঘৰ যাবগৈ লাগিব ভাল লাগিলে ভাল লাগিছে তালিয়া তালিয়া আমাৰ পূজাৰ কাৰণে চলিছে আমাৰ পূজা হৈছে ঘৰা পূজা কৈ বুলি প্ৰত্যেক বছৰে লাগে সো বন্ধুসকল আজি ভিডিওটো ইমানে আছিলে আৰু খুব ভাল লাগিলে আৰু মোৰ মতে এনেকুৱা ভিডিঅ' ক'তো দেখা পোৱা নাই আপোনালোকে ভিতৰ চোৱা যোনটো মানুহে বহুত কথা কয় কিবা একে বহুত ভয় বহুত মাৰিব কিবা মাৰিব এনেকুৱা কোনো একো নাই চবে মৰমীয়াল ইয়াত আপোনালোকে চাব আহিব এইটো বছৰ বাৰু নোৱাৰিলেই অহা বছৰো হয়নে নহয় ঠিক নাই যেতিয়া হয় এবাৰ দেখা দিবই ভাল লাগিব আৰু ইমানতে আজি ক'বলৈ বিচাৰিছোঁ এই পূজা চালোঁ আৰু খালো বলো দুপৰীয়া ভাত খালো লগৰটা মানে ভাইটি এটা ঘৰত আমাৰ ৰান্ধনিকেইটা এইকেইটা আছিলে আৰু এইটো ছাৰ ইয়াৰ এইটো বছ চ' ঠিক আছে আজিৰ ভিতৰত ইমানে আছিলে আৰু ভিতৰত পুনৰ লগ পাম মাজুলীৰ মানে সামিলোঁ ধন্যবাদ।